নমস্কাৰ, মই ঋতুস্মিন শৰ্মাৰ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ। ৰামদেৱৰ কৰোণা দৰৱ কৰ'নিল নিষিদ্ধ ঘোষণা কৰা হৈছে। কৰ'নিলৰ বিকৃত নিষেধাজ্ঞা জাৰি কৰা হৈছে। দেশৰ এখন ৰাজ্যত কৰ'নিল নিষিদ্ধ হৈছে। ৰামদেৱৰ কৰোণাৰ দৰৱ কৰ'নিলৰ বিকৃত নিষেধাজ্ঞা জাৰি কৰা হৈছে। মহাৰাষ্ট্ৰ চৰকাৰে কৰ'নিলৰ বিক্ৰী বন্ধ কৰি দিছে ৰাজ্যখনত। ডব্লিউ এইচ অ'ৰ অনুমোদন নোহোৱাকৈ কৰ'নিল বজাৰত বিক্ৰী কৰিছিল পতঞ্জলীয়ে, এই অভিযোগ উঠিছে। ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ অনুমোদন নাছিল কৰ'নিল বিক্ৰীৰ ক্ষেত্ৰত। কৰ'নিলৰ শুভ মুকলি কৰিছিল কেন্দ্ৰীয় মন্ত্ৰীদ্বয় ডাক্তৰ হৰ্ষবৰ্ধন আৰু খোদ নীতিন গাডকাৰীয়ে। ইয়াৰ পূৰ্বে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনে কৰ'নিলক লৈ আশ্চৰ্য প্ৰকাশ কৰিছিল। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী হৰ্ষবৰ্ধনক আনকি IMAয়ে প্ৰশ্ন কৰিছিল এই সংক্ৰান্তত। ইতিমধ্যে মহাৰাষ্ট্ৰ চৰকাৰৰ মন্ত্ৰী অনিল দেশমুখে টুইট কৰি এই কথা ঘোষণা কৰিছে যে মহাৰাষ্ট্ৰত কৰ'নিলৰ বিক্ৰী বন্ধ কৰি দিয়া হৈছে, নিষেধাজ্ঞা জাৰি কৰা হৈছে। দীপাংকৰ, হয় ঋতুস্মিন, এটা ডাঙৰ খবৰ যে কৰ'নিল ইতিমধ্যে দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰীয়ে ইতিমধ্যে উদ্বোধন কৰিছিল পতঞ্জলীৰ যি কৰ'নিল বজাৰত মুকলি কৰি দিয়া হৈছিল, আৰু তাৰ পিছতেই যি বিতৰ্কত সাঙু খাই পৰিছিল পতঞ্জলী প্ৰতিষ্ঠানৰ লগতে ডাক্তৰ হৰ্ষবৰ্ধন কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী, তেওঁকো প্ৰশ্ন কৰিছিল IMAৰ ফালৰ পৰা, আৰু WHOৰ অনুমোদন নোহোৱাকৈ কেনেদৰে আচলতে বজাৰত বিক্ৰীৰ অনুমোদন প্ৰদান কৰিলে তাকো লৈ সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছিল, IMAৰ ফালৰ পৰা আশ্চৰ্য প্ৰকাশ কৰিছিল। আৰু ইতিমধ্যে যিহেতু মহাৰাষ্ট্ৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে, মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী অনিল দেশমুখে টুইটযোগে তেওঁ উল্লেখ কৰিছে যে আচলতে IMAৰ কোনো ধৰণৰ অনুমোদন, WHOৰ কোনো ধৰণৰ অনুমোদন নোহোৱাকৈ কেনেদৰে বজাৰত মুকলি কৰিবলৈ সক্ষম হ'ল পতঞ্জলীৰ কৰ'নিল, যি ইতিমধ্যে তেওঁলোকে তৈয়াৰ কৰিছিলে, আৰু কৰোণাৰ যি দৰৱ আৰু কৰোণাৰ ভেকচিনক লৈও বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ অন্ততে এটা ভেকচিন বজাৰত মুকলিৰ অনুমোদন দিয়া হয়। তেনে অৱস্থাত WHOৰ কোনো ধৰণৰ অনুমোদন নোহোৱাকৈ, IMAৰ কোনো ধৰণৰ অনুমোদন নোহোৱাকৈ কেনেদৰে আচলতে কৰ'নিল বজাৰত বিক্ৰী কৰাৰ অনুমতি প্ৰদান কৰিলে, আৰু দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰীৰ উপস্থিতিত আচলতে পতঞ্জলীয়ে কেনেদৰে বজাৰত মুকলিৰ বাবে এনেদৰে উদ্বোধন কৰিবলৈ সক্ষম হ'ল তাকো লৈ প্ৰশ্ন উত্থাপন কৰিছিল, আৰু তাৰ পিছতেই মহাৰাষ্ট্ৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰে যে কৰ'নিল মহাৰাষ্ট্ৰত বিক্ৰী কৰিবলৈ দিয়া নহ'ব। আৰু এই যি বিতৰ্ক চলি থকাৰ মাজতে আজি এই খবৰ আহিছে, এটা ডাঙৰ খবৰ যে মহাৰাষ্ট্ৰ চৰকাৰে ইতিমধ্যে নিষিদ্ধ কৰিছে, সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছে, মহাৰাষ্ট্ৰত কোনো কাৰণতে কৰ'নিল বিক্ৰী কৰিব নোৱাৰিব। পতঞ্জলীৰ যি প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানে কৰ'নিল মহাৰাষ্ট্ৰত বিক্ৰী কৰিব নোৱাৰা ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰীগৰাকীয়ে টুইটযোগে এই কথা উল্লেখ কৰিছে, অনিল দেশমুখে ইতিমধ্যে উল্লেখ কৰিছে, আৰু এই ঘটনাক লৈ ইতিমধ্যে যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈছিল, আৰু ডক্টৰ হৰ্ষবৰ্ধন আৰু নীতিন গাডকাৰীকো কোৱেশ্যন কৰিছিল, প্ৰশ্ন কৰিছিল বহুত। দীপাংকৰ, এই মুহূৰ্তত পতঞ্জলীৰ ফালৰ পৰা কিছু কথা কোৱা হৈছে, কি কৈছে? হয়, ইতিমধ্যে ঋতুস্মিন দেখিবলৈ পোৱা গৈছে যে পতঞ্জলীৰ ফালৰ পৰা যিহেতু ইতিমধ্যে তেওঁলোকক প্ৰশ্ন কৰা হৈছিল যে WHOৰ অনুমোদন নোহোৱাকৈ কেনেদৰে বজাৰত মুকলি কৰিবলৈ সক্ষম হ'ল, পতঞ্জলীৰ ফালৰ পৰা বাবা ৰামদেৱে উল্লেখ কৰিছে যে WHOৰ কোনো ধৰণৰ অনুমোদন নালাগে বুলি উল্লেখ কৰিছে। আচলতে সেয়া কিমান সঁচা কিমান মিছা সেয়া জানিব পৰা নাযাব, কিন্তু WHOৰ অনুমোদন নালাগে বুলি তেওঁলোকে উল্লেখ কৰিছে, আৰু এয়া তেওঁলোকৰ কৰ'নিল তেওঁলোকে প্ৰস্তুত কৰিছে আৰু কৰোণাৰ পৰা উপশম পোৱাৰ তেওঁলোকে উল্লেখ কৰিছে, কিন্তু এতিয়া WHOৰ ফালৰ পৰা অনুমোদন নোহোৱাৰ কথা উল্লেখ কৰিছে। আৰু ইতিমধ্যে পোৱা গৈছে যে মহাৰাষ্ট্ৰৰ চৰকাৰে কৈছে, উল্লেখ কৰিছে যে IMAৰ আৰু WHOৰ কোনো ধৰণৰ অনুমোদন নোহোৱাকৈ কেনেদৰে সক্ষম হ'ল তাক লৈ এতিয়া প্ৰশ্ন অৱতাৰ। হয়, ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত পতঞ্জলীৰ ফালৰ পৰা কোৱা হৈছে যে কোনো দৰৱৰ বিক্ৰী ক্ষেত্ৰত বা ক্লিনিকেল ট্ৰায়েলৰ ক্ষেত্ৰত WHOয়ে কেতিয়াও অনুমোদন নিদিয়ে কোনো দৰৱৰ ক্ষেত্ৰত, গতিকে WHOৰ অনুমোদনৰ প্ৰয়োজন নাই, এয়া পতঞ্জলীৰ যুক্তি। কিন্তু ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনে এই মুহূৰ্তত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হৰ্ষবৰ্ধনক প্ৰশ্ন কৰিছে যে আপুনি উদ্বোধন কৰিছে, আপুনি মুকলি কৰি দিছে বজাৰত কৰ'নিল কৰোণা দৰৱ বুলি, কিন্তু IMAৰ চাৰ্টিফিকেটো নাই। এই লৈ এতিয়া বিতৰ্ক চলি আছিল, আৰু এই বিতৰ্কৰ মাজতে এই মুহূৰ্তত মহাৰাষ্ট্ৰ চৰকাৰে যিহেতু কোনো অনুমোদন নাই, কোনো প্ৰমাণিক চাৰ্টিফিকেট নাই, প্ৰপাৰ চাৰ্টিফিকেট এই শব্দটো তেওঁলোকে ব্যৱহাৰ কৰিছে, কোনো ধৰণৰ চাৰ্টিফিকেট নোহোৱাকৈ কেনেকৈ আপোনালোকে কৰোণাৰ দৰৱ বিক্ৰী কৰিব, আৰু সেইবাবেই মহাৰাষ্ট্ৰত আজিৰ পৰা কৰ'নিলৰ বিক্ৰী সমগ্ৰ মহাৰাষ্ট্ৰতে নিষিদ্ধ ঘোষণা কৰিছে। এয়া আমি অনিল দেশমুখৰ টুইট দেখুৱাইছোঁ, আৰু যিখন ফটোক লৈ বিতৰ্কৰ সৃষ্টি হৈছে সেই ফটোখনো এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কৰ'নিল উদ্বোধনী সময়ত এয়া
ৰামদেৱৰ বাওঁকাষে নীতিন গাডকাৰী আৰু সোঁফালে স্বয়ং স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হৰ্ষবৰ্ধন আছে আৰু এওঁলোকে মুকলি কৰিছিল কৰ'নিল অথচ কোনো অনুমোদন নাই কোনো অনুমোদন নোহোৱাকৈ কোনো আয়ুৰ্বেদিক অনুমোদন বা অন্যান্য যি প্ৰয়োজনীয় নথি পত্ৰ নোহোৱাকৈ কিদৰে বজাৰত কৰ'নিল মুকলি কৰি দিয়া হ'ল আৰু সেই সন্দেহৰ অৱকাশ থকাৰ বাবেই মহাৰাষ্ট্ৰ চৰকাৰে জনতাৰ স্বাস্থ্যৰ প্ৰতি নজৰ ৰাখি জনতাৰ স্বাস্থ্যৰ খাতিৰত তেওঁলোকে মহাৰাষ্ট্ৰত কৰ'নিল নিষিদ্ধ ঘোষণা কৰিছে বজাৰত বিক্ৰী বন্ধ কৰি দিছে।